এঞ্জিওপ্লাষ্টি কৰাৰ পিছত কি কি মেডিচিন খাব লাগে, কি কি মেডিচিন খাব নালাগে, আৰু কিমান দিনলৈ খাব লাগে, আৰু কি কি সাৱধানতা ল'ব লাগে, আজি সেই বিষয়ে আলোচনা কৰিম। আপোনাৰ বাৰু এঞ্জিওপ্লাষ্টি হৈছে নেকি, বা আপোনাৰ বাৰু এঞ্জিওপ্লাষ্টি পিছত আপুনি মেডিচিন খাই আছে নেকি, বা আপোনাৰ বাৰু ৰিচেণ্টলি এঞ্জিওপ্লাষ্টি হৈছে নেকি, বা আপোনাৰ এবছৰ হ'ল, দুবছৰ হ'ল এঞ্জিওপ্লাষ্টি মেডিচিন খাই আছে নেকি? যদি খাই আছে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকৰ উদ্দেশ্যে বনোৱা হয়। চ' কথাখিনি বহুত ইম্পৰ্টেণ্ট হ'ব, আপোনালোকে পাৰিলে ভিডিঅ'টো চাব, আৰু কাৰোবাৰ ঘৰত যদি এঞ্জিওপ্লাষ্টি কৰা পেচেণ্ট আছে ডেফিনেটলি ভিডিঅ'টো চাব আৰু শ্বেয়াৰ কৰিব। হয়, নমস্কাৰ, মই ডক্টৰ কুমুদ ৰাহাং, কাৰ্ডিঅ'লজি ফিজিচিয়ানছ, নগাঁও মেট্ৰ' হস্পিটেল। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম, আপোনাৰ যদি এঞ্জিওপ্লাষ্টি হৈছে তেতিয়াহ'লে আপুনি কি কি মেডিচিন খাই আছে, বা কি কি মেডিচিন খাই থাকিব লাগিব, আৰু কেতিয়ালৈ খাই থাকিব লাগিব, আৰু তাৰ কাৰণে কি কি সাৱধানতা ল'ব লাগিব। প্ৰথম কথা আমি জানো হওক, এঞ্জিওপ্লাষ্টি মানে কি? এঞ্জিওপ্লাষ্টি হৈছে এটা প্ৰচিডিউৰ যিটো নেকি আপোনাৰ যেতিয়া হাৰ্ট ব্লক হৈ যায়, বা হাৰ্টৰ যিটো ব্লাড ভেচেলছটো যেতিয়া সৰু হৈ যায় তাত এটা ষ্টেণ্ট লগোৱা হয়, সেই ষ্টেণ্টটো ব্লাড ফ্ল'টো মেইনটেইন কৰিবৰ কাৰণে ষ্টেণ্ট লগোৱা হয়, আৰু সেইকাৰণে তাত সেই প্ৰচিডিউৰ গোটেই প্ৰচিডিউৰটো কি বুলি কয়? এঞ্জিওপ্লাষ্টি বুলি কয়। তাৰ পিছত আপুনি কেইটামান মেডিচিন খোৱাটো অত্যন্ত জৰুৰী, কেলৈ? যাতে আকৌ এঞ্জিওপ্লাষ্টি কৰা ঠাইডোখৰ আকৌ যাতে ব্লক হৈ নাযায়। প্ৰথম কথা, এক নম্বৰ মেডিচিনটো হৈছে আপোনাৰ ব্লাড থিনাৰ, ব্লাডটো পাতল কৰি ৰাখিবলৈ এটা মেডিচিন দিয়া যায়, সেইটো কি বুলি কয়? এণ্টিকোৱাগুলেণ্ট বুলি কয়। তাৰ নাম যেনেকৈ ধৰক এস্পিৰিন দিব পাৰি, ৱাৰফাইন দিব পাৰি, ক্লোপিডগেল টেবলেট খাব পাৰি। চ' এইবিলাক মেডিচিন সচৰাচৰ দিয়া হয়, লগতে ব্ৰিলিণ্টা বুলি আহিছে, সেইটোও খায় আপোনালোকে, এক্সাৰ বা এনেকুৱা কোম্পানী, বিভিন্ন ধৰণৰ কোম্পানীৰ বেলেগ বেলেগ নাম আছে, এইখিনি মেডিচিন খাব লাগে, খোৱাটো অত্যন্ত জৰুৰী। এতিয়া এইটো হৈছে আপোনাৰ ব্লাডটো পাতল কৰি দিয়ে, গতিকে এই মেডিচিন খোৱাৰ লগতে আপুনি কিছুমান সাৱধানতা লোৱাটো উচিত, নহ'লে আপোনাৰ কি হ'ব পাৰে, বেছিকৈ ব্লিডিং হ'ব পাৰে। চ' হেভি এক্টিভিটিজ কাম বা যিবোৰ কাম কৰিলে আপোনাৰ মানে ইঞ্জুৰি হ'ব পাৰে, কণ্টেক্ট স্পৰ্টছ বা তেনেকুৱা ধৰণৰ কামবিলাক আপুনি পৰাপক্ষত নকৰিলে ভাল। দুই নম্বৰ, কিছুমান মেডিচিন আছে, ছাপ্লিমেণ্ট আছে, ভিটামিন আছে, সেইবোৰ খালে ইয়াৰ ব্লিডিং ৰিস্কটো বাঢ়ি যায়, বা কিছুমান বিষৰ টেবলেট খাব নালাগে, ঠিক তেনেকুৱা ধৰণৰ কথাবিলাক আছে, সেইবিলাক আপুনি সাৱধান হোৱাটো উচিত, এক নম্বৰ কথা। দুই নম্বৰ মেডিচিনটো হৈছে আপোনাৰ ষ্টেটিন, বা সেইটো কি হয়, কলেষ্ট্ৰলটো কমাবলৈ আপোনাক ষ্টেটিন বুলি এটা মেডিচিন দিয়া হয়, বা তাক কি বুলি কয়, এট্ৰভাচেটিন বুলি কয়, টনেক বুলি কয়, কোম্পানী বেলেগ বেলেগ নাম আছে। চ' সেইটো মেডিচিন হৈছে কি হয়, আপোনাৰ ব্লাড কলেষ্ট্ৰলটো কমাই ৰাখে। তো এই মেডিচিন কেলে খাব লাগে, এই মেডিচিন খাই থাকিলে আপোনাৰ ফিউচাৰ আকৌ হাৰ্ট এটেক নহ'বলৈ এইটো খাব লাগে, প্লাছ বা ষ্ট্ৰকৰ পৰা প্ৰিভেনশ্যন কৰি ৰাখিব। চ' এইটো মেডিচিনটো খাব লাগে। ইয়াৰ লগতো ঠিক তেনেকৈ কিছুমান মেডিচিন আছে যিবোৰ নেকি আনুষাংগিক ইয়াৰ পৰা ৰিয়েকশ্যন হয়, ধৰি লওক তাৰ এফিকেচিটো কমাই দিয়ে। চ' কিছুমান মেডিচিন প্ৰিকশ্যন ল'ব লাগে, আৰু সেইটো কলেষ্ট্ৰল মেডিচিন খোৱাৰ উপৰি সাৱধান কি ল'ব, আপুনি আনহেল্ডি ফুড যেনেকৈ এক্সেছ চেচুৰেটেড ফেটছ বা আনহেল্ডি ফুডবিলাক খোৱাটো কমাব লাগে, বা এক্সেছ এলকহল কনজামশ্যন, এক্সেছ মানে স্মকিং, এইবিলাক কমাব লাগিব, দুই নম্বৰ হৈ গ'ল। তিনি নম্বৰ আহিলে এটা আছে আপোনাৰ বিটা ব্লকাৰ। বিটা ব্লকাৰটো একচুৱেলি কি কেলে দিয়া হয়, কেতিয়াবা আপোনাৰ যদি এঞ্জিওপ্লাষ্টিৰ পিছত ব্লাড প্ৰেছাৰ বেছি থাকে তেতিয়াও বিটা ব্লকাৰ দিয়া হয়, আৰু আপোনাৰ হাৰ্ট ৰেটটো কণ্ট্ৰল কৰিবলৈ দিয়া হয়। এঞ্জিওপ্লাষ্টিৰ পিছত জেনেৰেলি সাধাৰণতে আমি 70-100ৰ ভিতৰত ৰখাবলৈ লাগে, পাৰিলে 70 তলত থাকিলে খুবেই ভাল, যদি কাৰোবাৰ হাৰ্ট এটেকৰ পিছত হাৰ্টটো ফেইল হয় তেতিয়াহ'লে ডেফিনেটলি 70 তলত হাৰ্টবিটটো ৰাখিব লাগে। চ' সেইকাৰণেও আমি বিটা ব্লকাৰটো দিওঁ। বিটা ব্লকাৰ নাম বহুত আছে, মেট্ৰ'প্ৰল'ন, বিটালক, প্ৰনমেডেক্সেল, মেডেক্সেল, নামবিলাক ল'বলৈ নাযাওঁ, বহুতখিনি নাম আছে। উপকাৰ কি হয়, আপোনাৰ এটা আপোনাৰ ব্লাড প্ৰেছাৰ কমি থাকিব, আপোনাৰ হাৰ্ট ৰেটটো কণ্ট্ৰল থাকিব, আৰু ইন ফিউচাৰ ষ্ট্ৰক বা আপোনাৰ হাৰ্ট এটেক হোৱাৰ পৰা আপুনি বাচি থাকিব। চ' এইখিনি হৈছে সচৰাচৰ দৰকাৰী মেডিচিন। তাৰ উপৰিও আছে এচি ইনহিবিটৰ বা ৰেমিপিল বুলি কিছুমান মেডিচিন দিয়া যায়, এইটো আপোনাৰ হাৰ্টটো প্ৰটেকশ্যন কৰে, প্লাছ পাম্পিংটো এফিকেচি বঢ়াই দিয়ে, আৰু আপোনাৰ হাৰ্টটো ফিউচাৰ হাৰ্ট এটেক বা ষ্ট্ৰকৰ পৰা আপোনাক বচাই ৰাখে। ইয়াতকৈ যদি আপুনি বেছি কিবা সুধিবলগীয়া থাকে বা জানিবলগীয়া থাকে তেতিয়াহ'লে আপোনালোকে আহি মোক লগ কৰিব পাৰিব, মেট্ৰ' হস্পিটেল নগাঁও আৰু আল্ট্ৰালেভ চেণ্টাৰ, প্ৰত্যেক সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে আপুনি মোক লগ পাব। ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে আপুনি শ্বেয়াৰ কৰিব, আপোনাৰ এটা শ্বেয়াৰে আন 10,000 মানুহক উপকৃত কৰিব। আমাৰ নিজৰ স্বাস্থ্যৰ বিষয়ে জনাটো অতিকৈ প্ৰয়োজন, আৰু মই ভাবোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে যথেষ্ট উপকৃত হৈছে। বহুত বহুত ধন্যবাদ, থেংক ইউ।
আগত এটা নতুন ভিডিও লগ পাম, এটা নতুন ইনফরমেশন লৈ। টিল দেন, ষ্টে হেলদি এণ্ড হেপি।